এই মুহূর্তত আমি নিউজ নেক্সটৰ দৰ্শকৰ লগত দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। আজিৰে পৰা বন্ধ থাকিব অসম চিকিৎসা মহাবিদ্যালয়ৰ বহি বিভাগ। কোভিডৰ ভয়াৱহতাৰ বাবে বন্ধ কৰাৰ সিদ্ধান্ত AMC কৰ্তৃপক্ষই এই সন্দৰ্ভত জাৰি কৰিছে জাননী। দুসপ্তাহ বা পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত বন্ধ থাকিব বহি বিভাগ। আমি পুনৰ নিউজ নেক্সটৰ দৰ্শকৰ লগত দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। আজিৰে পৰা বন্ধ থাকিব অসম চিকিৎসা মহাবিদ্যালয়ৰ বহি বিভাগ। কোভিডৰ ভয়াৱহতাৰ বাবে বন্ধ কৰাৰ সিদ্ধান্ত AMC কৰ্তৃপক্ষই এই সন্দৰ্ভত জাৰি কৰিছে জাননী। দুসপ্তাহ বা পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত বন্ধ থাকিব বহি বিভাগ। এই মুহূৰ্তত আমি নিউজ নেক্সটৰ দৰ্শকৰ লগত দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। আজিৰে পৰা বন্ধ থাকিব অসম চিকিৎসা মহাবিদ্যালয়ৰ বহি বিভাগ। কোভিডৰ ভয়াৱহতাৰ বাবে বন্ধ কৰাৰ সিদ্ধান্ত AMC কৰ্তৃপক্ষই এই সন্দৰ্ভত জাৰি কৰিছে জাননী। দুসপ্তাহ বা পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত বন্ধ থাকিব বহি বিভাগ। আমি পুনৰ নিউজ নেক্সটৰ দৰ্শকৰ লগত দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। আজিৰে পৰা বন্ধ থাকিব অসম চিকিৎসা মহাবিদ্যালয়ৰ বহি বিভাগ। কোভিডৰ ভয়াৱহতাৰ বাবে বন্ধ কৰাৰ সিদ্ধান্ত AMC কৰ্তৃপক্ষই এই সন্দৰ্ভত জাৰি কৰিছে জাননী। দুসপ্তাহ বা পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত বন্ধ থাকিব বহি বিভাগ। এই মুহূৰ্তত আমি নিউজ নেক্সটৰ দৰ্শকৰ লগত দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। আজিৰে পৰা বন্ধ থাকিব অসম চিকিৎসা মহাবিদ্যালয়ৰ বহি বিভাগ। কোভিডৰ ভয়াৱহতাৰ বাবে বন্ধ কৰাৰ সিদ্ধান্ত AMC কৰ্তৃপক্ষই এই সন্দৰ্ভত জাৰি কৰিছে জাননী। দুসপ্তাহ বা পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত বন্ধ থাকিব বহি বিভাগ। আমি পুনৰ নিউজ নেক্সটৰ দৰ্শকৰ লগত দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। আজিৰে পৰা বন্ধ থাকিব অসম চিকিৎসা মহাবিদ্যালয়ৰ বহি বিভাগ। কোভিডৰ ভয়াৱহতাৰ বাবে বন্ধ কৰাৰ সিদ্ধান্ত AMC কৰ্তৃপক্ষই এই সন্দৰ্ভত জাৰি কৰিছে জাননী। দুসপ্তাহ বা পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত বন্ধ থাকিব বহি বিভাগ।